এই দুযোৰ কাপোৰ লৈছো, কেনেকুৱা লাগিছে? মোক চিনি পাইছা নিশ্চয়? অঁ, এইবাৰ কিন্তু মই বেহৰবাৰীত মেখেলা চাদৰ পিন্ধি নোলাম, ওলাম মই কুঁৱলীত। সেইকাৰণে কুঁৱলীত এই দুযোৰ মেখেলা চাদৰ পিন্ধিবৰ কাৰণে মই আহিলোঁ ময়ূৰী কালেকশ্যন। ময়ূৰী কালেকশ্যনত আপোনালোকে চাগে পেজবোৰ চায়ে থাকে, ৰিলচবোৰ চাই থাকে, ভিডিঅ'বোৰ চাই থাকে, আৰু মেখেলা চাদৰবোৰ ঘৰলৈ লৈ লৈ ধুনীয়াকৈ বিহু পূজাত চাগে নিশ্চয় পিন্ধি ঘূৰে, নহয় জানো? এইবোৰ কাপোৰ পিন্ধিলে নিজকে বৰ শুৱনি দেখি। সেইকাৰণে আপোনালোকে ময়ূৰী কালেকশ্যনত আহিব আৰু মোৰ নিচিনাকৈ এনেকৈ দুযোৰ দুযোৰ তিনিযোৰ তিনিযোৰকৈ কাপোৰ লৈ গৈ থাকিব আৰু আপোনালোকে কাপোৰৰ কোৱালিটি একেবাৰে ভাল পাব। আপোনালোকে ময়ূৰী কালেকশ্যন ক'ত আছে জানে? শিলপুখুৰী পেণ্টালুনৰ সন্মুখত আৰু টানিস্কৰ কাষত। আহিব, আপোনালোকে মেখেলা চাদৰবোৰ পিন্ধি ভাল পাব। থেংক ইউ।